নমস্কার, কালুগাঁও সংবাদলৈ আপোনালোকক স্বাগতম জানাইছো। শিল্পীৰ প্ৰতিভা কেতিয়াও লুকাই নাথাকে। এই সুপ্ত প্ৰতিভাসমূহ সমাজৰ আগত দাঙি ধৰাই হৈছে স্থানীয় সংবাদকৰ্মীসকলৰ কৰণীয়। সেই দায়িত্ব জ্ঞানেই কালুগাঁও সংবাদৰ সদস্যসকলে সলগুৰি আৰু যুক্তৰি মৌজাৰ সীমান্তৱৰ্তী নাচকাটনি গাঁৱৰ দিলীপ নাথৰ ঘৰত উপস্থিত হয়। লকডাউনৰ সময়ত গৃহবন্দী হৈ থকা নাথে তেওঁৰ প্ৰতিভা উজ্বলাই তোলাৰ সকাহ পালে আৰু নিৰ্মাণ কৰি উলিয়ালে বাঁহৰ কাঠিৰে পুৰুষ নাৰী মূৰ্তি আৰু বিভিন্ন মুখা। এখন মাটিৰ ভাণেৰে কণ কণ ল'ৰা ছোৱালীক বিদ্যালয়লৈ অনা নিয়া কৰি পৰিয়াল পোহপাল দিয়া নাথ এগৰাকী প্ৰচাৰ বিমুখ লোকবাদ্য শিল্পী। কালুগাঁও প্ৰেছ ক্লাবে এইগৰাকী প্ৰচাৰ বিমুখ শিল্পীৰ উন্নতি কামনা কৰিলোঁ। কালুগাঁও সংবাদৰসমূহ দৰ্শকলৈ আমি স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত হৈছোঁ আমাৰ সলগুৰি মৌজাৰ একেবাৰে দাঁতিকাষৰীয়া যুগতলি মৌজাৰ নাথগাঁও অঞ্চলত আৰু এগৰাকী আমি শিল্পীৰ ঘৰলৈ আহিছোঁ। তেখেত হৈছে দিলীপ নাথ। তেখেতৰ ঘৰত আমি আহিছোঁ। তেখেতে যথেষ্ট বাঁহৰ কাঠি কামিৰে কিছু বস্তু বনাই আছে। আমি আহিছোঁ আজি তেখেতৰ ঘৰলৈ। আহি পেলাই আমি গোটেই বস্তুখিনি আমি প্ৰত্যক্ষ কৰিম আৰু গোটেই তেখেতে কেনেদৰে এই মানে শিল্প প্ৰতিভা তেওঁ আগবঢ়াই লৈ গৈছে তেখেতসকলে আমি জানিবলৈ আহিম। আহক, এতিয়া আমি তেখেতৰ ঘৰলৈ আহিছোঁ। আমি তেখেতৰ লগ এতিয়া লগ পাম। আচলতে এইটো মোৰ পৰিকল্পনা নাছিলে, কিন্তু আজি কিছু বছৰৰ আগতে মই প্ৰথম দেখিছিলোঁ মানে এখন প্ৰান্তিকৰ বেতুপাতত এনেকুৱা কাঠিৰ এটা ফটো দেখিছিলোঁ, খুলীয়া আৰু মানে এজন গায়নক। তেতিয়াৰ পৰাই মানে মোৰ এইবোৰ বস্তুটোৰ প্ৰতি আকৃষ্ট হৈছোঁ আৰু বনাবলৈ খুব হেঁপাহ হৈছিলে। কিন্তু শেহতীয়াকৈ এতিয়া সলগুৰিত এটা মুখাৰ মানে প্ৰশিক্ষণ হৈছিলে, সেইটো হ'ল লকডাউনৰ আগে আগে দিছিলে আপোনাৰ পৰমানন্দ সত্ৰীয়া সংস্কৃতি বিকাশ মঞ্চ বুলি। তেখেতলোকে 15 দিনীয়া এটা কাৰ্যসূচী লৈছিলে, কিন্তু 3 দিন নহওঁতেই কাৰ্যসূচীটো বন্ধ হ'ব লগা হ'ল, লকডাউন আহি পৰিলে। গতিকে তালৈ আৰু যাব নোৱাৰা হ'লোঁ। মই মাত্ৰ 3 দিন তাত উপস্থিত থাকিলোঁ। 3 দিন উপস্থিত থাকি কেৱল এটা বস্তুৱে শিকিলোঁ মই তাত, সুকলে মুখাটো এইটো কেনেকৈ বনাব লাগে, সেই কথাটোহে শিকিলোঁ 3 দিনত। যিহেতু সৰু সৰু ল'ৰা আছিলে সকলোৱে শিকিব পৰা নাছিলে। তাৰপিছত ইয়াত কি কৰিব লাগে, কি মেলিব লাগে, এই কথাখিনি মুখৰ পৰা আমি গুৰুৰ পৰা মানে তেনেধৰণে ল'লোঁ। তেখেত আছিল মাজুলী চামগুৰি সত্ৰৰ হৰেণ গোস্বামীদেৱ। তেখেতে কৈছিলে যে ইয়াৰ ওপৰত কাপোৰ মাৰিব লাগিব, কাপোৰখন হেৰিয়াত বোকাত তিয়াই পেলাই আলতীয়া মাটিত তিয়াই কাপোৰ মাৰিব লাগিব। কাপোৰ মাৰি তাৰ ওপৰত যিটো মুখা বনোৱা হয় তাৰ আৰ্টটো গোবৰ মাটিয়ে বনাব লাগিব। তাৰপিছত আকৌ এটা কাপোৰ মাৰি তাৰ ওপৰত পেইণ্ট কৰিব লাগিব। সেইখিনিলৈকে তেখেতক কোৱা কথা মতেই মই ঘৰত আহি বনাবলৈ ল'লোঁ। প্ৰথম প্ৰথম এটা মুখাই বনাইছিলোঁ, সেই মুখাটো, সেইটো মুখা বনাইছিলোঁ ঘৰতে বহি। সেই মুখাটো বনোৱাৰ পাছত মোৰ এনেকুৱা এটা ভাৱ হ'ল যে মই এটা মূৰ্তি বনাব পাৰোঁ নেকি। ইফালে লকডাউন আহিলে, লকডাউনত গোটেই ভিতৰতে বহি থাকিব লগা হ'ল, সেইকাৰণে এই মূৰ্তিটো আৰম্ভ কৰিলোঁ মই প্ৰথম। এইটো আৰম্ভ কৰি শেষ নোহোৱা পৰ্যন্ত মই মানে বেলেগ মুখালৈ যোৱা নাই আৰু, এইটোকে আৰম্ভ কৰি বনাই গৈ থাকিলোঁ। কিন্তু এটা কথা হেৰি হ'ল যে এইটো ভাঙিব লগা নহ'ল, প্ৰথম বনোৱাতেই গোটেই মুখাটো হৈ পৰিলে। তাৰপিছত লাহে লাহে ৰং পেইণ্ট পাবলৈ নাই, লগৰ এজনে ৰংকেইটা আনি দিলে, ইয়াত আনিছে এটা, সেইটোকে মাৰি পেলাই দেখিলোঁ মানুহবোৰে খুব আদৰ কৰিছে। গতিকে আৰু ইয়াৰ লগতে সামঞ্জস্য ৰাখি মই চালোঁ এগৰাকী কন্যা বনাওঁ। গতিকে কন্যা এগৰাকী বনালোঁ, কন্যাজনী বনাই শেষ কৰিলোঁ। কৰাৰ পিছতে আৰু কিবা এটা বনাবলৈ মন গৈ আছে, তেতিয়া এইভাগ বনালোঁ। এইজন মানে পথাৰলৈ যোৱা এজন কৃষক, এখন কোৰ লৈ গৈছে, আপোনালোকে দেখিছে, এইজন বনালোঁ। এই মূৰ্তিকেইটা বনোৱাৰ পাছতহে মই পুনৰ আকৌ এই মুখাকেইটা বনাবলৈ আগবাঢ়িছোঁ। একেবাৰে বাল্যবন্ধু, তেওঁ যথেষ্ট কষ্টত সৰুৰে পৰা ডাঙৰ হৈছে। তাৰপিছত এতিয়াও আৰ্থিক অৱস্থা সিমান টনকিয়াল নহয় তেওঁৰ, সেই গাড়ীখন চলাই, ময়ো গাড়ী চলাই এতিয়া মানে পৰিয়ালটো মানে পোহপাল দি আছোঁ। কিন্তু এওঁ অলপমান এতিয়া ঘৰ দুৱাৰৰ অৱস্থাও বৰ, এতিয়া সেইদিনা বতাহত এই গোটেই বাৰান্দা চান্দা সেইবিলাকো মানে হেৰি কৰি নিলে, উৰুৱাই নিলে। তাৰ মাজতো তেওঁ যিখিনি পাৰদৰ্শিতাৰে, যিখিনি আগ্ৰহেৰে এই কামখিনিত মানে নিয়োজিত হৈ আছে, এইটো সঁচাকৈ ভাবিবলগীয়া কথা।
কাৰণ আমি সেইটো ভাবিবই নোৱাৰোঁ আমি। আৰু এওঁৰ নিপুণভাৱে এই বাঁহৰ কাম বা অন্যবিলাকতো দেখিছোঁ, এওঁ খোল বাদ্য হওক বা নামাচাৰ্য হিচাপেও এওঁ এওঁলোকৰ শংকৰ সংঘৰ অনুষ্ঠানত এজন বিষয়ববীয়া নামাচাৰ্য হিচাপেও যিখিনি তেওঁ দায়িত্ব পালন কৰি আহিছে, বিভিন্ন অসুবিধাৰ মাজতো যিখিনি সময় দি আহিছে এখেতে সামাজিক কামত, সেইখিনি বাবে আমি ৰাজহু আমি ৰাইজৰ হৈ আমি কৃতজ্ঞ বুলি মোৰ ফালৰ পৰা মই সেই কথাটো মানে ভাবি লওঁ। তাৰপিছত এতিয়া যদিহে অলপমান আৰ্থিক সাহাৰ্য আমি প্ৰদান কৰিব পাৰোঁ, এওঁৰ যিখিনি গুণ আছে অৱশ্যে আগত ক'ব নালাগিলেও কথাখিনি ক'ব নালাগে যদিও, সাংস্কৃতিক দিশতে হওক বা এই এনেধৰণৰ কাঠিকামী বাঁহৰ এইবিলাক ক্ষেত্ৰতে হওক, এওঁ প্ৰশিক্ষণ দি আমাৰ ওচৰ চুবুৰীয়া হওক বা অন্য ল'ৰা ছোৱালীক এইখিনি এই গুণখিনি বা এই দায়িত্বখিনি দিব পাৰিব বুলি মই আশা ৰাখোঁ। ভৱিষ্যত কোনো পৰিকল্পনা নোহোৱাকৈ বস্তুখিনি বনাইছিলোঁ মই, ইয়াৰ পৰা কোনো প্ৰচাৰ প্ৰসাৰ বা তেনেধৰণে মই নিজে কৰিম বুলি ভবা নাছিলোঁ। এই ক্ষেত্ৰত আপোনাসকল কালুগাঁও প্ৰেছ ক্লাবৰ পৰা আহি আমাক প্ৰচাৰ প্ৰসাৰ যিখিনি সহায় কৰিলে তাৰ কাৰণে আপোনালোকৰ ওচৰত মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোক অহাৰ বাবে মই দেখিছোঁ এতিয়া মোৰ দায়িত্ব বাঢ়িহে গ'ল, যিহেতু মই ইমানতে সমাপ্ত কৰিব খুজিছিলোঁ, কিন্তু আপোনালোকে অহাৰ কাৰণে আৰু দুই এপদ বস্তু মই বনাবলৈ মোৰ মনতে ভাব হৈছে। আমি এনেধৰণৰ বাতৰি আপোনালোকৰ আগলৈ প্ৰকাশ কৰি যাম, মাত্ৰ আপোনালোকে আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।